আই দোস্তো, আজি 18 নৱেম্বৰ আৰু আজি আমাৰ সকলোৰে হিমাৰ মথু জুবিনদাৰ বাৰ্থডে। আৰু এইবাৰ বাৰ্থডে ডাঙৰকৈ পতা হৈছে যোৰহাট ক্ৰীড়া সংস্থাৰ খেলপথাৰত। এতিয়া মই তালৈকে আহিছোঁ, কলেজৰ পৰা বাহিৰে বাহিৰে আহিলোঁ, দেখিছে এয়া। আৰু ভিতৰলৈ সোমাই যাওঁ, কি কি হৈছে কি কি নাই হোৱা, গতিকে বলকচোন যাওঁ। চক পুরা প্রস্তুতি চলি আছে। এতিয়াৰ পৰা কিবা কিবি অনুষ্ঠান আছিলে, কিন্তু হৈ আছেনে গম নাপাওঁ। আৰু গধূলিকে হয়তো কিবা কিবি অনুষ্ঠান হ'ব চিডিউল মতে। শুনামতে এটামান বজাৰ পৰা কিবা কিবি অনুষ্ঠান হোৱাৰ কথা আছিলে, কিন্তু এতিয়ালৈকে হোৱা নাই দেখোন। আৰু মানুহবোৰ আহি ৰৈ আছে, আৰু আমিও ৰৈ আছোঁ ইয়াতে। এতিয়া চাগে ঘৰলৈ যামগৈ, গধূলি সময়ত আহিম আৰু। এতিয়া আহি আছোঁ, গোটেই মানুহ আৰু গধূলিকৈ আহিম ভালকৈ। এতিয়া ঘৰলৈ যাম চাগে, ইয়াত প্ৰস্তুতি চলি আছে। ইহঁতক লগ পাই গ'লোঁ। এই কি খবৰ? চক জুবিনদাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিবলৈ কিমান মানুহ আহিছে পুৰা। এইফালে বতাহ পুৰা বিকি আছে, চটপটি বতাহ বিকি। কেনেকুৱা হৈছে? হৈছে, অলপ হৈছে ন, গধূলিকৈ পুৰা হ'ব আৰু। গধূলি থাকিব নে কি? থাকিব লাগিব, গধূলিকৈ আহিম। আৰু এইফালে সিহঁতি পুৰা বহি আছে, আৰু এইফালে সিহঁতি পুৰা আড্ডা দি আছে। আৰু ময়ো ভাবিছোঁ ময়ো জইন হ'ম ইহঁতৰ লগতে, গতিকে বহি দিওঁ আৰু। যি দেখিছোঁ ইয়াত প্ৰগ্ৰেম ষ্টাৰ্ট হোৱা দেৰি হ'ব, গতিকে ঘৰলৈকে যাওঁ, ভাতটো খাই আহোঁগৈ। একেবাৰে গধূলি সময়ত ভালকৈ ওলাই আহিম আৰু লগৰ কেইজনৰ সৈতে। গতিকে ইয়াতে সামৰিছোঁ ভিডিঅ'টো, নেক্সট পাৰ্ট 2 দিম গধূলিকৈ আপলোড কৰিম। তেন্তে এতিয়া বাই বাই।